ফ্রেন্ডস কল গুড মর্নিং পুরো এজন লগ পালো আমনিরে কিছু না মো সমুদ্র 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 দিয়ে দিছে কিন্তু মায়ে মা হই গল আমি ভিতর লগ যাম আর আমি আগটা আজি ফুনকেলা হা হল ভাল লগ না মারো আজি ফুনকেলা হা গল আর মোর দেই তো সব ব্রো জাগে ভিতর লে ঠিক আছে পরিবেশ তো আমি দেখাই দিম সো ফ্রেন্ডস আমি আগলে যাম আর আপনাদের পরিবেশ দেখাই দিম বন্ধুসকল নাজিয়া বডি ফ্লেক্স জিমৰ ভিডিঅ' চোৱাত মোৰ লগত আপোনালোককো লৈ যাওঁ চোন মৰ্ণিং ব্ৰো মৰ্ণিং সঁচাকৈ আজি প্ৰেক্টিচ কৰি মজা লাগিব বডি ফ্লেক্স জিমৰ ভিডিঅ' চোৱাত আজি একদম পূৰা কমফৰ্টেবল ফিল কৰিছোঁ বহুত দিনৰ মূৰত আহিছোঁ যেতিয়া আৰু বন্ধুসকল এয়া অমল ব্ৰো কেমেৰা সন্মুখত একদম স্পৰ্টি ছেশ্যন খুলি লৈছে আৰু আপোনালোকে দেখি পাইছে একদম কাটা বিস্কুটৰ দৰে একদম এক্সবুক বন্ধুসকল চলজাৰ প্ৰেক্টিচৰ কাৰণে লাগি গ'লোঁ এয়া অমল ব্ৰোৱে মোক অলপ হেল্প কৰি দিছে Eight. Come on, bro. Nine. Ten. Eleven. Twelve. Chale. Bodhiya. Light it. Hey, mother. Zimot, bro, do you know lock palu? Introduction ko idea ko dunia improve hoise body tu. Hai dia. Pune pune ada hai diso. Hey, mar bro. Class ko idea, class ko idea. Hey, mother. Ifale amal bro. Do time na high five di hoise mane. Bro. মানে অডিয়েঞ্চবোৰে একদম চাবলৈ লৈছে য়েছ বিগ ডবল পাইছে মজা দেখিছে কাৰ্টিং মজা আহিছে মজা আৰু আমাৰ ৰমলবোৰে একদম পূৰা চেষ্টৰ লগতে লাগি আছে সোনকালে ডেভেলপ কৰিব লাগিব গাৰ্লফ্ৰেণ্ড মানে হেৰি ইমপ্ৰেছ কৰিব লাগিব ন গাৰ্লফ্ৰেণ্ডক কমান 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 কৈ কমান আৰু আমাৰ ব্ৰ এজন আছে দাদা আপোনাৰ নামটো কৈ দিয়ক শ্ৰী পংকজ গগৈ লাগি আছে ন লাগি আছোঁ থেংক ইউ ছ' মাছ ধুনীয়া ইম্প্ৰুভ হৈছে দেই ঈশ্বৰ নাজানো কি হৈছে আৰু আমাৰ এইফালে এটা ব্ৰ আছে ইণ্ট্ৰডিউচন কৰাই দিছে নামটো কি আছিলে ফুটবল ব্ৰ সেইবোৰ লাগি আছে ফিটনেছৰ কাৰণে চ' আজি আহি গ'লোঁ এটা নতুন দিন বহুদিন প্ৰেক্টিচ এৰি দিছিলোঁ ত' আজি বুম বডি বনাব লাগিব তেহেঁতৰ লগতে ইয়াত দেখিছে কাটা বিস্কুটৰ নিচিনা বন্ধুসকল বহুত ইম্প্ৰুভ কৰিলে এতিয়া ময়ে থাকি গৈছে মোৰ পাইচা চাইছে কমি গৈছে চ' সোনকালে আহি গ'লোঁ আৰু এই ব্ৰটো একদম হেভিকৈ বনাই থৈছে খেলিব পৰা হৈ আছে ধুনীয়া ইম্প্ৰুভমেণ্ট থেংক ইউ ব্ৰ কিপ কিপ ইট আপ অ'কে আই ব্ৰৰ ইউটিউব চেনেলটো আছে মই ইউটিউব চেনেল লিংকটো থাকিব গৈ ছাবস্ক্ৰাইব কৰি দিব একদম ফিটনেছ ফ্ৰেণ্ডৰ একদম ভিডিঅ' বনাই থাকিব মজা মজা নাইচ বডি ফ্লেক্স জিমৰ আমাৰ ইনষ্টাগ্ৰামৰ লগত আমাৰ ইণ্ট্ৰডিউচন কৰাই দিছোঁ প্ৰথম ভিডিঅ'ত আপোনালোকে দেখি পাইছে দাদা আপোনাৰ এই জাৰ্ণিটোৰ কথা অলপ কৈ দিয়ক আপোনাৰ ফিটনেছ বডি ফিটনেছৰ বিষয়ে অলপমান আপোনাৰ ইণ্ট্ৰডিউচনটো দি অলপ বডি ফিটনেছ কি সকলোৱে কৰিব লাগে জীৱন আহি নিজৰ স্বাস্থ্যৰ কাৰণে ভাল হয় মানে আপোনাৰ এই জিমটো কিমান দিন মোৰ জিমটো এতিয়া 22 বছৰ হ'ল এতিয়া 23ত ৰানিং হৈ আছে আমাৰ ইয়াৰ পৰা বহুত খেলুৱৈ উলিয়াই গৈছে বডি ফ্লেক্সৰ পৰা আৰু ভৱিষ্যতে উলিয়াম বুলি ভাবি আছোঁ থেংক ইউ নিতুল আৰু আমাৰ আৰু এজন ব্ৰ আছে মই একদম মানে লুকাই থাকে মানে আজি প্ৰথমবাৰ প্ৰেছসকল দেখাই দিছোঁ নামটো কৈ দিয়ে একেবাৰে একদম ওচৰৰ ঘৰৰ ওচৰৰ বডি জিম মাৰে বুলি গমেই নাপাওঁ চ' ব্ৰ আজি একেলগে পাই গ'লোঁ জিমত তো গোটেই ফিটনেছ ফ্ৰেণ্ডৰ গোটেই বোৰখিনি আছে তো আমাৰ অডিয়েঞ্চবোৰ কি কওঁ ফিটনেছ ফিটনেছটো মেইনটেইন কৰি ৰাখিব লাগে নিজৰ মই বহুত দিন মৰা নাছিলোঁ এই অৱস্থা 3 বছৰমান সেইকাৰণে আকৌ কৰ ষ্টাৰ্ট কৰিছোঁ অলপ চলপকৈ গুড উইচেছ থাকিল থেংক ইউ তো সেয়াই আছিল বন্ধুসকল ফিটনেছ বডি ফিটনেছৰ পৰা আপোনাক দেখালোঁ তো এটাই আছিল সৰু ব্লগছ যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আছে ছাবস্ক্ৰাইব কৰি দিব নেক্সট এটা ভিডিঅ'ত মই লগ পাম টাটা বাই বাই চি ইউ নেক্সট ভিডিঅ'